নমস্কাৰ অসমবাসী ৰাইজ, আজি মই এটা ব্লগ বনাবলৈ লৈছোঁ আৰু ব্লগটোত মই আজি এফালে যাবলৈ ওলাইছোঁ আৰু ক'লৈ যাবলৈ ওলাইছোঁ আপোনালোকে শেষলৈকে চাই থাকিব, গম পাব আৰু কি কি কৰিলোঁ সেইখিনিও জানিব। আৰু এতিয়া সময় হৈছে 8:10 আছে, আমি এতিয়া যাবলৈ ওলালোঁ মই আৰু মিষ্টাৰ। আচলতে মই কিয় যাব লগা হ'ল আপোনালোকে গম পাব। আমাৰ এই গাড়ী আহি ইয়াত পালেহি, আমি এতিয়া গাড়ী উঠিব লৈছোঁ। ছিটত বহিছোঁ আৰু গাড়ীত আমাৰ বাইদেউ দুগৰাকী ছাৰসকল আহিছে আৰু দুগৰাকী বাইদেউ এই ছাৰসকল। বাইদেউ বৰ্ণালী বাইদেউ আৰু আমাৰ এই কামান বাইদেউ ৰখি আছিলে, এতিয়া আমাৰ গাড়ীত তেখেতসকল উঠি ল'লে। এই ধেমাজিৰ পৰা ওলালোঁ, আমি এতিয়া ডাইৰেক্ট যাম শিৱসাগৰ। বাইপাছেদি সোমাইছোঁ, এয়া আমি শিৱসাগৰ দলৰ ওচৰত আমি গৈ ৰমগৈ। এতিয়া স্থান পালোহি আৰু আমি এয়া গাড়ীৰ পৰা নামিছোঁ। আহি উপস্থিত হ'লোহি এতিয়া। এই দৌলটোৰ ওপৰত পাৰ চৰাইখিনি ইমান ধুনীয়াকৈ পৰি আছে, কিবা ফুল বাচি থোৱা নিচিনা লাগিছে। আমি পাই গ'লোহি ন, ছাত্ৰ ছাত্ৰীসকলে আমি পাই গ'লোহি। মান বাইদেউৱে বিদ্যালয়খনৰ আৰু ছাত্ৰ ছাত্ৰীসকলৰ মংগল কামনা কৰি ভগৱন্তৰ ওচৰত চাকি জ্বলাইছে আৰু আমিও সকলোৱে লগতে প্ৰাৰ্থনা কৰিছোঁ। এতিয়া ছাত্ৰ ছাত্ৰীসকলে শিৱদৌল পৰিদৰ্শন কৰি আমি ঘূৰিছোঁ, তেখেতসকলো হৈ গ'ল ইয়াত চাই মেলি। আৰু এতিয়া আমি যাম, আমি হোটেললৈ যাম। আমি যিহেতু আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক লৈ আহিছোঁ বিভিন্ন ঠাই এদিনৰ কাৰণে ফুৰাবৰ বাবে, গতিকে খুব কম সময়ৰ বাবে আমি অহাৰ বাবে আমি খোৱা বোৱা আমি খাদ্যসমূহ আমি হোটেলতে অৰ্ডাৰ কৰি ছাত্ৰ ছাত্ৰীসকলক খাবৰ বাবে যোগান ধৰা হৈছে। এগৰাকী এগৰাকী নিৰামিষ আহাৰ গ্ৰহণ কৰিছে আৰু মই নিৰামিষ আহাৰ গ্ৰহণ কৰিছো। এতিয়া আমি হোটেলৰ পৰা ওলাই আহিলোঁ খাই বৈ আৰু ছাত্ৰ ছাত্ৰীসকলক লৈ আমি এতিয়া গাড়ীত উঠি ৰংঘৰ অভিমুখে যাত্ৰা কৰিম। এতিয়া আমি ৰংঘৰৰ বাকৰিত ডিচেম্বৰত আছে, গতিকে মানে অনুভৱটো ভাল লাগিছে। ভাল লাগিছে, আগতে মই আহিছোঁ যদিও আজি মানে আজি বেছি ভাল লাগিছে। আমাৰ ল'ৰা ছোৱালী ষ্টাফৰ লগত আহিছে, যিবিলাক কামে কৰিছে। আপোনাৰ এতিয়া ডিচেম্বৰ মাহতে ৰিটায়াৰ? এই পাঁচদিন ছদিন আছে। ৰংঘৰৰ মেৰামতি কাম চলি আছে বুলি ভাবিছোঁ। এয়া বাইদেউহঁতে সহকৰ্মী কেইগৰাকীৰ লগ লাগি অলপ ধেমালি কৰিছে। মেৰা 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 এক এক ঘটা নাই নাই এক এক নাই
রংঘরের ভিতর আমি সুমাই আছো। আমি রংঘরের পর ওলাই আহি আমি সিধা এতিয়া তলাতল ঘরের বাগরিত প্রবেশ করছো সকলে। ধুপি ধুপি তরালি ফুরা এটি মন উন্মাদ হই এইটা বড় চাই লই বড় ফুটাছিল আগতে ব্রিটিশের দিনত বিতরালি ফুরা এটি মন উন্মাদ হই হ্যাঁ পাহর বিসরণ গানরে গুঞ্জন আগুরন বুকুতে বাঁধি থকা জীবন রোদরে রং রং হাতুরং হাতুরি পারি হবলে যেমন যাত্রা হেঁপা খিচিলা দেখা গড় ক্ষমা পিছফালে এটা পুখুরী আছে। পুখুরীটোত এতিয়া ছাত্রছাত্রীসকলে গৈ তাত চাইছেগে আৰু বাইদেউসকলে অলপ তাতে জিৰণি লৈ ফটো চটো মাৰিছে। ছাত্রছাত্রীসকলেও ফটো মাৰিছে। আপুনি জনাত ইটাবিলাক কিহৰ পৰা বনাইছে তাই এনেই তাৰমানে কথা এটা ক'বলৈ গৈছে। এইবিলাক আগতে হাঁহ কণী তাৰপিছতে বৰা চাউল বৰালি মাছ এইবিলাকৰ পৰা হেৰি কৰি পিনি আঠাটো উলিয়াই এইবিলাক মানে হেৰি লগত শামুকো আছে হাঁহকণী এইটো মই কৈছোঁ বাৰু এইবিলাক মানে হেৰি মিহলি কৰি ইটাটো বনোৱা আছিলে আৰু সেইকাৰণে এতিয়াও ইমান দিন মানে গৈছে বুলি আমি হেৰি কৰিব পাৰিছোঁ। আমি এতিয়া তলাতল ঘৰৰ পৰা ওলাই আহিছোঁ আৰু এতিয়া যাম জয়সাগৰ পুখুৰী জয়সাগৰ। আমি এতিয়া পালোহি জয়সাগৰ পুখুৰী জয়দৌলৰ পাৰত জয়দৌলৰ পাৰত আৰু এইফালে এয়া জয়সাগৰ পুখুৰী সাগৰ সদৃশ জয়সাগৰ পুখুৰী পালে উঠি আহে ন লুকাই লুকাই শাসন করা আহোম স্বর্গদেউ সকলের নামের তালিকা ইয়াতে দিয়া আছে সৰু সৰুকে দিয়া আছে কিন্তু ইমান ধরব পৰা নাযায়।
এইখন বলি দিয়া দা, এইখন হেৰিয়া মাদুৰী গোঁসাই গাঁও চিলাপথাৰ, এইখন এখন এখন বলি দিয়া দা। গধূলি সময় হৈ আহিল আৰু ওপৰে এয়া ঘৰমুৱা পক্ষীও উভতিছে আৰু আমিও ঘৰলৈ বুলি উভতিলোঁ আৰু গড়গাঁও নেপালোগৈ। যিহেতু কণ কণ ল'ৰা ছোৱালী লৈ অহা হৈছিলে, তেওঁলোকক সুকলমে নি ঘৰত চমজাই দিয়াটো এটা দায়িত্ব। তোমালৈ মানি যাওঁ, তোমালৈ মানি যাওঁ, কোলা ছাগলী ঐ মাহে মিলন দৈ চচি মিলন দৈ বাকলি মায়ে এই কলা চলা কৰো। এই কলা চলা কৰো তা গুদামতো চাৰিটা চাৰিও চাৰিকে চৰে, এই এই যদি তপলৈ চাবকে নোৱাৰি জালো জলকীয়া ঘূৰে মিলন হৈ চচি মিলন হৈ চচি মিলন হৈ বাখৰ কৰি আৰু মিলন হৈ আমি এতিয়া এয়া উভতনিৰ পথত বগীবিল পাৰ হৈছোঁ। অলপ দেৰিৰ পাছতে আমাৰ গাড়ীৰ পৰা নামিবৰ সময় হ'ব। এতিয়া এয়া আমি এতিয়া আহি পালোহি ঘৰ, এই কোনে যা সোমাইছোঁহি। এতিয়া এই 7:30 বাজিছে আৰু এয়া লৈ আহিলোঁ। আৰু আপোনালোকে মই যে কৈছিলোঁ মই কিয় গ'লোঁ, একেতে লগ ধৰাৰ কাৰণে গ'লোঁ। মোৰ হাজবেণ্ড, মই একেতে লগ ধৰাৰ কাৰণে
তেওঁক লগ দিবলৈকে মই তেওঁৰ লগত তেওঁলোকৰ এই শিক্ষামূলক ভ্ৰমণৰ সৈতে গ'লোঁ, ভ্ৰমণৰ বাবে গ'লোঁ। আচলতে মই টিচাৰ নকৰোঁ, স্কুলখনৰ আমাৰ তেখেতে টিচাৰ কৰে আৰু তেখেতে মই লগ ধৰাৰ কাৰণেই গ'লোঁ। আৰু এতিয়া এইটো হৈছে মোৰ প্ৰথম ভিডিঅ', প্ৰথম ব্লগ। আৰু আপোনালোকে যদি মোৰ ব্লগটো ভাল পায় তেতিয়াহ'লে আপোনালোকে মোক তলত কমেণ্টত জনাব, আৰু ভৱিষ্যতেও আপোনালোকে যদি ভিডিঅ' বিচাৰে আপোনালোকে জনাব, তেতিয়া মই ভিডিঅ' দিবৰ বাবে উৎসাহিত হ'ম। ধন্যবাদ।